Hi everyone, welcome back to my channel RMB EduTech. আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভালেই আছে আৰু আজিৰ দিনটো আপোনালোকৰ খুব ফূৰ্তি ফাৰ্তাৰে গ'ল, ভালে কুশলে গ'ল। সো এতিয়া আমি বেছি দেৰি নকৰি ইয়াতে মই এই ভিডিঅ'টোত হাইলাইটস অফ আসাম বাজেট 2022 and 23 ডিসকাস কৰিব ওলাইছোঁ। ডিটেইল বাজেটখন আপোনালোকে ডাউনলোড কৰি নিজে এবাৰ চাব পাৰে। ইয়াতে মই যিকেইটা কি পইণ্টছ আপকামিং এক্সামৰ বাবে ইম্পৰ্টেণ্ট সেইকেইটা পইণ্ট মই ডিসকাস কৰিব ওলাইছোঁ। আৰু আপোনালোকে এই পিডিএফটো আপোনালোকে ডাউনলোড কৰিব বিচাৰিলে মই মোৰ ব্লগ চেনেলটো দি দিম, ডেছক্ৰিপশ্যন বক্সত দি দিম। আপোনালোকে তাৰ পৰা লিংকটো ডাউনলোড কৰিব পাৰে যদি কোনোবাই পিডিএফটো ডাউনলোড কৰিব বিচাৰে। সো এতিয়া দেৰি নকৰি আমি প্ৰথমে ডিসকাস কৰোঁ আহক। আসাম বাজেট, অসম বাজেট আপোনালোকৰ আমাৰ প্ৰেজেণ্ট কৰিছিল ফাইনেন্স মিনিষ্টাৰ অজন্তা নিয়োগ বাইদেৱে আৰু ডেট হৈছিল 16 মাৰ্চ 2022। এইকেইটা ইম্পৰ্টেণ্ট কথা আপোনালোকে মনত থ'ব, ফাইনেন্স মিনিষ্টাৰ কোন হয় আৰু কেতিয়া প্ৰেজেণ্ট কৰিছিল। এতিয়া আমি কি পইণ্টছবিলাক ডিসকাস কৰিব ওলাইছোঁ। প্ৰথমটো কি পইণ্টছ হৈছে 2 মেজৰ ব্ৰিজেছ টু কাম আপ অভাৰ সুবনচিৰি এট ধুনাগুৰি আমাৰ লখিমপুৰত আছে, এণ্ড লুইড উইথ দ্য হেল্প ফ্ৰম গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এণ্ড এছিয়ান ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট বেংক AIIB। ইয়াৰ আপোনালোকে ফুল ফৰ্মটো মনত ৰাখিব কাৰণ কেইবাটাও এক্সামত ইয়াৰ MCQ হিচাপত ফুল ফৰ্ম সুধিছে। সো নেক্সট হৈছে এ ব্ৰিজ লিংকিং মাজুলী উইথ বিহপুৰীয়া এণ্ড নিমাতী ইজ অলছ' ইন প্ৰগ্ৰেছ। আৰু এইকেইটা আঁচনি খুব ইম্পৰ্টেণ্ট। 4 নিউ স্কিমছ ফৰ ৰোড কনষ্ট্ৰাকশ্যন এনাউন্স। আৰু এইকেইটা কিহৰ বাবে এনাউন্স কৰা হৈছে? ফৰ কনষ্ট্ৰাকশ্যন আপগ্ৰেডেশ্যন এণ্ড মেইনটেনেন্স, construction, upgradation and maintenance of all weather roads including those on embankments। যিকোনো weather লগত যাতে এডজাষ্ট কৰিব পৰাকৈ এই ৰোড কনষ্ট্ৰাক্ট কৰা হ'ব। আৰু এইকেইটা আপোনালোকৰ আঁচনি হৈছে পকীপথ নিৰ্মাণ আঁচনি, উন্নতি পকীপথ নিৰ্মাণ আঁচনি, মথাউৰি পকীকৰণ আঁচনি আৰু পথ নৱীকৰণ আঁচনি। MCQত এইকেইটা MCQ হিচাপত কুৱেশ্যন আহিব পাৰে, তাৰ ভিতৰত কোনটো শুদ্ধ নহয় বা কোনটো শুদ্ধ হয় তেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে। সো গোটেইকেইটা আঁচনি আপোনালোকে মনত ৰাখিব। নেক্সট হৈছে 4 roads under অসম মালা টু বি আপগ্ৰেডেড ইন 2022-23। অসম মালা নতুন স্কিম নহয়, আগতে হৈছে অসম মালা একচুৱেলি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে হৈছিল, উইথ 19 নিউ ৰোড অভাৰ ব্ৰিজেছ বিং টেকেন আপ। আৰু এক নতুন ফ্লাইঅভাৰ প্ৰজেক্ট লোৱা হৈছে টু বি টেকেন আপ ইন মানকাটা ৰোড ইন ডিব্ৰুগড় এণ্ড এ নিউ এলিভেটেড ৰোড এট GNB ৰোড ইন গুৱাহাটী। আৰু এটা ইম্পৰ্টেণ্ট ইয়াতে কি পইণ্টছ আছে, ৰিডাকশ্যন অফ 1% VAT ভেলিউ এডেড টেক্স অন এভিয়েশ্যন টাৰ্বাইন ফুৱেল ATF ফৰ এয়াৰক্ৰাফ্ট। এইটো খুব ইম্পৰ্টেণ্ট, এইটো ইকনমিক্সৰ কাৰণে হিচাপত আপোনালোকৰ ইম্পৰ্টেণ্ট কুৱেশ্যন হৈ যায়। নেক্সট হৈছে প্ৰপ'জেল টু ষ্টাৰ্ট নিউ স্কিমছ টু ফেচিলিটেট চিপাৰ এয়াৰ কানেক্টিভিটি। এইটো খুব ইম্পৰ্টেণ্ট, চিপাৰ আপোনালোকৰ এয়াৰ কানেক্টিভিটি ফ্ৰম গুৱাহাটী টু লখিমপুৰ, ডিব্ৰুগড়, শিলচৰ এণ্ড তেজপুৰ। 4 নিউ এয়াৰপৰ্টছ প্ৰপ'জেল ফৰ নিউ এয়াৰপৰ্টছ ইন কাৰ্বি আংলং এণ্ড শিলচৰ। নিউ এয়াৰপৰ্টৰ প্ৰপ'জেল লোৱা হৈছে ক'ত? কাৰ্বি আংলং আৰু শিলচৰত। along with 3 new heliports in Nagaon, Geleki and Haflong। আৰু গ্ৰীণফিল্ড এয়াৰপৰ্ট ক'ত কৰা হ'ব? ডিফু। আৰু ৰূপসী যোনটো এয়াৰপৰ্ট আছিলে তাৰ ডেভেলপমেণ্ট কৰা হ'ব। নেক্সট আপোনালোকৰ এলটমেণ্ট অফ 156 crore ফৰ একুইজিশ্যন অফ 50 acres অফ লেণ্ড ফৰ যোৰহাট এয়াৰপৰ্ট। ইম্পৰ্টেণ্ট এইটো দেই। নেক্সট আপোনালোকৰ 50 crore for acquisition of 870 acres of land for Greenfield Airport at Silchar, 3.56 crore for acquisition of 84 acres of land for Lilabari Airport at Lakhimpur। Next important point হৈছে Assam Inland Water Transport Development Society to develop 13 small terminals। অকল আপোনালোকে 13 যোনটো স্মল টাৰ্মিনেলছ, কেইটা স্মল টাৰ্মিনেলছ ডেভেলপ কৰা হ'ব এইটোৱে আপোনালোকে মনত ৰাখিব, গোটেইখিনি ইমান মনত ৰখাৰ কোনো প্ৰয়োজন নাই। ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্ট ডেভেলপমেণ্টে ছ'চাইটি টু ডেভেলপ 13 স্মল টাৰ্মিনেলছ, কেইটা? 13টা। নেক্সট হৈছে প্ৰজেক্টছ টু প্ৰিজাৰ্ভ এক হৰণ ধৰ্ম আণ্ডাৰটেকেন এট বৰদোৱা থান ইন নাৰায়ণপুৰ এণ্ড গৌমু সত্ৰ।
আকৌ নিউ প্ৰজেক্ট to come up at Patbausi Hotra 2.5 lakh to each of 1260 নামঘৰ কিমানটা নামঘৰ দিয়াব 1260টা নামঘৰ under Assam Darshan Srimanta Shankardev Kalakshetra to have a fourth auditorium for rupees 5 crores. Next important point is preservation and beautification of Lasit Borphukan Samadhi at Holangapur along with digital documentary film and organizing lectures in Delhi and Mumbai. Our allocation of rupees 7 crore for Alaboi War Memorial to honor 10,000 Ahom martyrs. এইটো ইম্পৰ্টেণ্ট আৰু লাচিত বৰফুকন সমাধি এট ক'ত আছে হলঙাপাৰ আপোনালোকে এইখিনি বস্তু মাজতে চাব যে ইয়াৰ লগতে কিছুমান MCQ টাইপ কুৱেশ্যন হ'ব পৰাকে আছে নেক্সট ইম্পৰ্টেণ্ট পইণ্টটো হৈছে যোৰহাট জেল টু বি ডেভেলপড এজ নৰ্থ ইষ্ট ফ্ৰীডম ফাইটাৰ্ছ মেমৰিয়েল পাৰ্ক এণ্ড মণিৰাম দেৱান সমাধি এণ্ড গুমধৰ কোঁৱৰ সমাধি এট যোৰহাট টু বি ৰিন'ভেটেড light and sound show to come up at Rangar Hibohagar to attract international tourists. Tourism industry বাবে আমি যিখিনি বাটি ইন্ডাষ্ট্ৰি কাৰণে কি আমি হাতত লৈছো এখিনি খুব ইম্পৰ্টেন্ট আপোনালোকে অকল প্ৰিলিমছ বুলি নহয় মেইনছৰ এক্সামতো APSC এইবিলাক আপোনালোকে ভ্যালু এডিশন টাইপ আনসাৰ লিখিব পাৰে যে আমাৰ ইন্টাৰনেশ্যনেল টুৰিষ্টসকলক আমি এট্ৰেক্ট কৰিব কাৰণে আমাৰ ৰংঘৰ হিবাগৰ যেটো আছে লাইট এণ্ড সাউণ্ড শো to come up international touristক attract কৰিব কাৰণে এইবিলাক কোৱেশ্যন আপোনালোকে ভ্যালু এডিশন টাইপ নিজৰ আনসাৰ লিখিব পাৰে নেক্সট টু হৈছে rupees 15 crore earmark for land acquisition for Pratima Pandey Barua Museum at Gauripur Dhuburi সকলে চিনা পৰিচিত তেওঁ এজন আইকনিক ফক সিঙ্গাৰ আৰু তেওঁ ফেমাস আছিল গোৱালপাৰা লোকসংগীতৰ বাবে নেক্সট আটাইতকৈ ইম্পৰ্টেন্ট যেটো আমাৰ সকলো ষ্টুডেন্টৰ কাৰণে বা যিসকল অলৰেডি জব কৰিছে নতুন জব যদি বিচাৰি আছে তেওঁলোকৰ কাৰণে খুব ধুনীয়া খবৰ APSC এতিয়া আন্ডাৰটেকেন লব APSC to fill 13,572 class 3 and 13,787 class 4 post and finalize 3,587 grade 1 and 156 at grade 2 vacancies APSC নিজে এটো দায়িত্ব লব So, ভাবিলক আৰু কি হ'ব পাৰে ভাল হলেতো খুবেই ভাল এনিৱেজ জোক এপাৰ্ট নেক্সট ইম্পৰ্টেন্ট হৈছে পইণ্টছ to incentives under category 1 of Assam Micro Finance Incentive and Relief Scheme এটো খুব নিউজত আহি আছিল আপোনালোকে এটো এবাৰ ভালদৰে চাই ল'ব নেক্সট অৰুণোদয় এচিষ্টেন্স এটো এটা ফাইনান্সিয়াল বেনিফিট দিয়া গৈছিল আগতে একদম প্ৰথমতে অৰুণোদয় স্কিমত 830 rupees আছিল তাৰপৰা 2021 ত 1000 কৰিছিল আৰু নাও ইট has been enhanced to কিমান টকালৈ এনহেঞ্চ হৈছে 1250 খুব ইম্পৰ্টেন্ট অৰুণোদয় এচিষ্টেন্ট কি হয় এটা ফাইনান্সিয়াল বেনিফিট এচিষ্টেন্ট দিয়া গৈছিল আৰু এতিয়া ইনক্ৰিজ কৰিছে 1250 and from next financial year মানে এতিয়াৰ পৰা এটো কৰা হৈছে with 250 additional subsidy for 50 units of electricity আৰু 6 lakhs additional beneficiaries to be added from Bodoland Territorial Region 6 lakh আৰু additional benefit Bodoland Territorial পৰা লোৱা হ'ব next হৈছে proposal to organize Northeast Festival of Indigenous and Tribal Culture and Games to present indigenous culture to the world audience আমি নিজৰ কালচাৰ নিজৰ যেটো আইডেন্টিটি এটো আমি বাহিৰৰ জগতক দেখাব পৰাকৈ নৰ্থ ইষ্ট ফেষ্টিভেল আয়োজন কৰা হ'ব আৰু কৈছে যে additionally 10 colleges in Bodoland Territorial Region to be provincialized next হৈছে education related education facilities দিয়া হ'ব 436 schools in tea garden areas tea garden যিসকল জনজাতি লোকসকল আছে তেওঁলোকৰ এডুকেশ্যনৰ কাৰণে যেটো আঁচনি লোৱা হৈছে বা যিখন স্কুল খুলিব 436 স্কুল ওপেন কৰা হ'ব নেক্সট আৰু এটা ইম্পৰ্টেন্ট পইণ্ট হৈছে remaining 2.9 lakhs household under Jal Jeevan Mission to be covered by 22-23 already হৈ গৈছে আৰু কভাৰ কৰা হ'ব 22-23 additionally remaining যোনখিনি আছে 2.9 lakhs এটো আপোনাৰ জল জীবন মিশন এটো খুব ইম্পৰ্টেন্ট মিশন এটো এবাৰ আপোনালোকে চাই ল'ব next launch of mission zero dropout for identification and mapping of vulnerable girl children and customized plans to provide child specific interventions
such as conditional case transfer. ইয়াতে conditional case transfer মানে কি এতিয়া আমাৰ মানে স্কুলত কি হৈছে ল'ৰা ছোৱালীবিলাকক মাক দেউতাকে পঠায় কিন্তু কিবা কাৰণত বা ফাইনেন্সিয়েলি কিবা প্ৰব্লেমৰ কাৰণে বা কিবা এনি ৰিজন কিবা ৰিজনৰ কাৰণে এৰি দিয়ে আমাৰ মাজতে ড্ৰপ আউট ষ্টুডেণ্ট বহুত আছে যদি তেওঁলোকে ড্ৰপ আউট নকৰে তাৰ বাবে গভৰ্ণমেণ্টে এটা খুব গুৰুত্বপূৰ্ণ মানে ষ্টেপ ফৰৱাৰ্ড কৰিছে কণ্ডিশ্যনেল কেছ ট্ৰান্সফাৰ এনেকুৱা হ'ব পাৰে suppose গভৰ্ণমেণ্টে ক'ব পাৰে আপোনালোকক এইটো বেনিফিট দিম বা আপোনালোকে যদি পঠায় তেতিয়াহে আমি ডাইৰেক্টলি আপোনালোকৰ একাউণ্টত বা ষ্টুডেণ্টৰ একাউণ্টত পইচা ট্ৰান্সফাৰ কৰিম নহ'লে নকৰোঁ ঠিক তেনেধৰণে কিছুমান কণ্ডিশ্যন থাকিব ইয়াত কণ্ডিশ্যনখিনি দি দিয়া নাই কিন্তু কণ্ডিশ্যনেল কেছ ট্ৰান্সফাৰ থাকিব কিছুমান কণ্ডিশ্যন থাকিব চ' ডেট আমাৰ মানে যিটো মিছন জিৰ' ড্ৰপ আউট সেইটো ছাকচেছফুল হয় মাজতে যাতে কোনোবা ষ্টুডেণ্টে বিশেষকৈ গাৰ্ল চাইল্ডবিলাকে ড্ৰপ আউট কৰি নিদিয়ে তাৰ বাবে এইটো আঁচনি লোৱা গৈছে নেক্সট মহাপ্ৰভু জগন্নাথ কমিউনিটি এণ্ড স্কিল চেণ্টাৰ ইন 800 টি গাৰ্ডেনছ ফৰ স্কিলিং টি ট্ৰাইব ইউথ যিসকল টি ট্ৰাইব আছে চাহ জনজাতি গোষ্ঠীৰ লোকসকল আছে তেওঁলোকক স্কিল ডেভেলপমেণ্টৰ কাৰণে স্কিলিং টি ট্ৰাইবছ এণ্ড অৰ্গেনাইজিং কমিউনিটি বেছড ইভেণ্টছ তেওঁলোকক দিয়া হ'ব নেক্সট ₹25 crore earmarked each for the holistic development of Thai Ahom, Moran, Motok, Chutia, Koch Rajbangshi in the present budget. OBC communities to have their own authorized organization তেওঁলোকৰ নিজৰ মানে কাষ্ট চাৰ্টিফিকেটৰ বাবে নিজৰ এটা অৰ্গেনাইজেশ্যন থাকিব আৰু এটা ইম্পৰ্টেণ্ট কথা হৈছে প্ৰপ'জেল টু এলাউ আপ টু 50 বিঘা পাৰ ট্ৰাইবেল ফেমিলি বাই ৰিমুভিং আপাৰ চিলিং অফ 8 বিঘা আণ্ডাৰ আছাম লেণ্ড পলিচি 2019 বহুত ইম্পৰ্টেণ্ট হয় এইটো আগতে আপাৰ চিলিং লিমিট আছিল 8 বিঘা আৰু এতিয়া সেইটো আঁতৰাই এলাউ আপ টু 50 বিঘা আণ্ডাৰ আছাম লেণ্ড পলিচি 2019 নেক্সট কণ্টিনিউৱেশ্যন অফ প্ৰজ্ঞান ভাৰতী স্কিম উইথ ফ্ৰী টেক্সট বুক এইটো অলৰেডি স্কিমটো আছে আৰু কণ্টিনিউ কৰিব এই স্কিমটোত প্ৰজ্ঞান ভাৰতী স্কিম উইথ ফ্ৰী টেক্সট বুক hostel mess dues waiver, admission fee waiver for BPL student, scooters to meritorious student, 10,000 mobility grant to girls, education loan under Abhinandan and Anandaram Borua Award. Next important point was Arohan relaunched where girls and boys securing first position in class 9 to be given exposure to premier academic institutions such as IIT Guwahati. And 2,000 to be given to every student as book grant and mobility grant with allotment of ₹1 lakh per district. Education ক্ষেত্ৰত কি ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ষেত্ৰত কি বা আমাৰ হেল্থৰ ক্ষেত্ৰত কি এইবিলাক আপোনালোকে নিজে এবাৰ চাই ল'ব মই জাষ্ট ৰিড কৰি গৈছোঁ কিন্তু আপোনালোকে এটা মানে সাব সেকশন বনাই চাই গ'লে বেছি সুবিধা হ'ব নেক্সট ইম্পৰ্টেণ্ট পইণ্টটো হৈছে Heus Okhom Abhiyan to increase green cover in Assam from 36% and to 38% in 5 years using Miyawaki model. Miyawaki model এটা Japanese model হয় Miyawaki মডেলটো এটা Japanese model হয় এইটো আপোনালোকৰ এফৰেষ্টেশ্যন যিবিলাক আমাৰ আৰবান এৰিয়া আছে তাত কি ধৰণৰ এফৰেষ্টেশ্যন কৰিব লাগে এটা সাইন্টিফিক ৱেত কেনেকৈ আমি এফৰেষ্টেশ্যন বা প্লান্টেশ্যন কৰিম সেইটোৱে হৈছে এটা Miyawaki মডেল আকিৰা মিয়াওকি বুলি এজন জাপানিজ বটানিষ্ট আছিলে তেওঁ এই মডেলটো দিছিল আৰু এষ্টাব্লিছমেণ্ট অফ আছাম এগ্ৰ' ফৰেষ্ট্ৰি ডেভেলপমেণ্ট বোৰ্ড ইন্ট্ৰডাকশ্যন অফ 200 ইলেক্ট্ৰিক ভেহিকলছ এণ্ড 100 CNG buses for ₹250 crore under smart city project in Guwahati. Next renovation of 241 anti-poaching camps ক'ত হৈছে আপোনালোকে চাই ল'ব আৰু ইম্পৰ্টেণ্টলি 9 elephant corridors to be notified. Next important point is 832 acres of land acquisition for Kaziranga National Park are extend koribo goi ase and finalization of eco-sensitive zone of integrated Kaziranga National Park and Tiger Reserve. Construction of 7 more cancer hospitals in Dibrugarh, Barpeta, Kokrajhar, Tezpur, Jorhat, Lakhimpur and Dorong to commence within 22-23. Next point was a proposal to set up 3 new medical colleges, Kotkotobo, Sibsagar, Karimganj and Gwalpara,
along with a super specialty hospital at IIT Guwahati, and construction of medical colleges at Dhemaji, Bongaigaon, Morigaon, Golaghat, Tamulpur to start this year. এই বছৰ আৰম্ভ কৰিব। Next important point was health related expansion of primary health care with establishment of 1000 Bunyadi Swasthya Kendra and upgrading 200 sub-centers. New Ayurvedic colleges to be set up at Dudhanoi and Polasbari, 1 BSc Nursing College and GNM Nursing School for his medical college. Next important point was a district hospital in Barpeta, Silchar, Difu, Jorhat, Tezpur and Lakhimpur to be upgraded to super specialty hospitals for 3,798 crore. Next important point is a Snake Sports Plus scheme to cover rehabilitation costs for children suffering from cerebral palsy. Mission Basundhara etu agote etia khub newsot asile. Mission Basundhara 2 has been introduced to offer next generation land related services. Aru a Mission Basundhara joriote this will enable realization of land revenue from rightful owner and allow them to use land as collateral to unlock value of land. Bahut important point, all post retirement benefits will be ensured jekol state government employees ase telo including payment of GPF to General Provident Fund, gratuity, leave encashment, GIS, group insurance scheme through single window interface. Next, rupees 129.89 crores earmarked towards interest subvention for state government employees under Apun Ghar into housing loan scheme asla under Apun Ghar and Vidya Lakshmi to loan education loan scheme at subsidized rate of interest. Next important point is a dedicated IT portal to be launched for a simplified medical reimbursement processes for state government employees. Nola bahut digolia etu eta process, so bhalei hoise eta IT portal uliase jetu mane state government employees or kane khub subidha hobo, nole bahut time lage reimbursement er khetrot. Next point was MPanel hospitals to be withdrawn. যিসকল যিবিলাক হস্পিটেল এমপেনেল আছিলে এইবিলাক উইথড্ৰ কৰিব যাতে এমপ্লয়ীসকলে নিজৰ চইচ মতে ট্ৰিটমেণ্ট ল'ব পাৰে। নেক্সট এক্সটেন্সিভ ট্ৰেইনিং এণ্ড ডেমনষ্ট্ৰেশ্যন ফৰ প্ৰমোশ্যন অফ নেচাৰেল ফাৰ্মিং। আৰু এটা ইম্পৰ্টেণ্ট হৈছে ফাৰ্মাৰ্ছ বা এইটো আমাৰ এগ্ৰিকালচাৰৰ ক্ষেত্ৰত খুব ইম্পৰ্টেণ্ট 40 seed farms under Assam Seed Corporation Limited and Directorate of Agriculture. Next 3% increase in DNS allowance already lagu ho goise in addition to the 11% already provided. Important news. Next is 40 seed farms under Seed Corporation Limited and Directorate of Agriculture. Aru eta important point hoise jeto already lagu hoi goise agote DA asal DNS allowance 11% eta 3% aru increase kori mane state government employees er karone increase korise. Next important point is rupees 28.80 crores earmarked for Bhakha Gaurav scheme, which provides corpus funds to 21 indigenous Sahitya Sabhas and one-time assistance to authors under Lekak Sambardhana. Next important point is rupees 4,000 crores earmarked for Mukhya Mantri Saura Shakti Prakalpa to increase generation of clean energy by installing solar power generation plants with aggregate installed capacity of 1000 megawatts. Next, rupees 2127 crores for 120 megawatt lower Kapili hydroelectric project. Two projects, Barapani River are in progress. 2500 crores earmarked for 10 megawatt Namrup replacement power project phase 2 and 100 megawatt Namrup gas engine project. Next, new industrial and investment policy 2022 to boost industrial growth in the field of hospitals, hotels, cruise service, shipbuilding, vehicle scrap processing facility will be included in industry sector for various incentives under the new policy. Next, Sivsagar College, Kokrajhar College need to be elevated into universities. NIDA fund to Nabardor at the industrial development assistant ahe. Rupees 50 crore is to Majuli University, Rabindranath Tagore University, a good university in ever side level, Telokok Diazabo.
Next, rupees 25 crores to Guwahati University for startup ecosystem. And rupees 15 crore is to Assam University, Tezpur University and Silchar University. Rupees 25 crores to Assam Agriculture University, T. Zinfon Tatar, Guwahati to get rupees 50 crores and 10 crores for IIT Guwahati. Next, rupees 10 crore earmark for science block in Haflong College, granting aid for payment of 75% salary for Srimanta Shankar Dev Vishwavidyalaya. Next important point is a youth commission to be set up under Mukhya Mantri Bikash Aru Niyog Asoni. Candidates will be enrolled in intensive coaching for employment in all India state civil service, SSC, banking, insurance, PSO, Central Armed Force, police forces. এইবিলাকৰ কাৰণে খুব ইম্পৰ্টেণ্ট এটো এটা ষ্টেপ নেক্সট অমৃত গুৱাহাটী ইন্টিগ্ৰেটেড গ্লোবেল সিটি যেটো শৰ্ট ফৰ্ম অমৃত জিআইজি সিটি ফুল ফৰ্ম সুধিব পাৰে জিআইজি গ্লোবেল সিটি ইন্টিগ্ৰেটেড গ্লোবেল সিটি to be developed as a new age world class integrated business city and spread across 1000 acres. It will have world class infrastructure for next generation industries. এইখিনি আছে ইম্পৰ্টেণ্ট পইণ্ট আপোনালোকে এবাৰ গো থ্ৰু কৰি ল'ব গোটেই পইণ্টছখিনি আৰু কিবা কনফিউজন থাকিলে আপোনালোকে কমেন্ট বক্সত মোক সুধিব পাৰে আৰু যিমান পাৰো আপোনালোকৰ ওচৰত ডিসকাস কৰিলো আই হোপ আপোনালোকে ভিডিওটো ভাল পাব সো ভিডিওটো ভাল পালে লাইক কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব নাপাহৰিব যিমান পাৰে সকলোকে শেয়াৰ কৰক সকলোকে সহায় কৰক এইটোৱে আমাৰ মেইন মটো হ'ব লাগে এনিৱেজ থ্যাংক ইউ সো মাচ ফৰ জয়নিং মি